हेलो व्यूअर्स, वेलकम टू माय चैनल डीके ब्लॉग्स। এতিয়া মই বেলতলা আহিছোঁ, মুনুক আৰ্চাৰীৰ পৰা নিব আহিছোঁ। আজি পুৰা প্ৰেক্টিচ হ'ল মুনু, এক্সাৰচাইজ আছিল নেকি? এতিয়া জয়ানগৰত থকা এই ত্ৰিপুৰা ৰাস্তাত ৰিলায়েন্স স্মাৰ্ট বজাৰলৈকে আহিছোঁ। মানে মোৰ ল'ৰাটোৰ হেৰি লাগে, এই ক্লাউড কিটচেনৰ প্ৰডাক্ট লাগে। এনে আমি হোম ডেলিভাৰীয়ে দিওঁ। আজি তাৰমানে হোম ডেলিভাৰীটো নাহে, অহাকালি আহিব। অলপ শ্বৰ্ট আছে, এটা স্প্ৰাইট এটা নিব লাগিব। মাইনা আগ বাড়িলে বলক আমি রিলায়েন্স ট্রেন্ডর ভিতর সোমাও। ইয়াতে ব্যাগটো থই দিও নাই। এই আর্সারির বস্তু ধনুগারর ইয়াতে থাকছো তো? আগতে কত আছে? সুধিলে হলে লক্ষ এটি গাখীর কত আছে? আমুল আজিকালি চাউলটো ইয়াতে লাগ নেকি? স্প্রাইট নাই নেকি? তাতে হব, তাতে হব। পেমেন্টটো এইটোৱে দিয়ে হব। এই স্কুটারখনের আসার পালো। ভিডিওটো আজি এইখিনি আছিলে। অহাকালি আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ বাই বাই।